Hey guys, সকলোকে হ্যাপি ভোগালী বিহু। মই বাৰু পিঠা বনোৱা ইমান এক্সপার্ট নহয়, বাট তথাপিও ট্রাই কৰিছো। ট্রাই কৰাতনো কি যায়, ইমান ভাল হোৱা নাই বাৰু পিঠা, তথাপিও অকমান। আপোনালোকে কোনে কোনে পিঠা বনাই ভাল পায় কমেন্ট কৰিব। মই যদিও বা ইমান পারফেক্টলি নাজানো, বাট মনত এটা ইচ্ছা আছে, সদায় মানে ট্রাই কৰো মই পিঠা বনাবলে। মাহঁতৰ দৰে ইমান নহয় বাৰু মোৰ। এবার এইটো দুপাক দিয়া বনাইছো, এবার এপাক দিয়া পিঠা বনাম। রবার খালি নারিকলটো বেশি হব লাগে পিঠার ভিতর, তেতিয়া খাই কিনে ভাল লাগে। এইটো এপাক দিয়া পিঠা, তিলো লৈছো, নারিকলও লৈছো, এফালে তিল দিছো এফালে নারিকল। আর আজি হল উৰুকা, নিজে বনোৱা পিঠা নিজে খাই খোৱাতে বেলেগ। দি আৰু প্ৰণৱক এখন এখন দিলোঁ, সেইটো খাই ভাল পাইছোঁ। চাৰ্টখন মই খাইছোঁ, বিৰাটে টেষ্টি। কাৰোবাক যদি পিঠা বনোৱা মানুহ লাগে মোক মাতিব, দেখাত বেয়া হ'ব পাৰে কিন্তু টেষ্ট মজা পাব। পিঠা বনাওঁতে সব এইবিলাক গুড়ি গুড়ি হৈ গৈছে। আৰু আজি আমাৰ এটা স্পেচিয়েল দিন, দি আৰু মোৰ আজি কোৰ্ট মেৰেজৰ ডে। আজিৰ দিনটোত আমি কোৰ্ট মেৰেজ কৰিব গৈছিলোঁ, আৰু বিহাইণ্ড দা কেমেৰা যোন আছে প্ৰণৱ, সিও আছিল আমাৰ লগত। প্ৰণৱ কেনেকুৱা আছিল দিনটো? মজা আছিল, খালি চিংৰা আৰু চাহ খুৱাইছে, সেইটো মনত আছে মোৰ। মানে ভাতটো মানে আমি বিয়াৰ একদম আগে আগে মানে কৰিছিলোঁ ন কোৰ্ট মেৰেজ, সেইকাৰণে বিয়া ধৰোণ লৈ ব্যস্ত আছিলোঁ, তো সেইকাৰণে কোৰ্ট মেৰেজত ভাতটো খোৱা নহ'ল। হ'ব দে তই, নহ'লে আমাৰ এবাৰ মেৰেজ ডেট দিনে ভাতটো খাই ল'বি একেলগে নে কি? তই তোৰ কাপোৰ চেঞ্জ কৰোঁ, আমি দি আৰু মই অকণমান ওলাইও যাম, আৰু আমাৰ মংগলদৈত কাম এটাও আছে আজি, তাতেও যাম। তো আৰু মোৰ উজান বজাৰ মানে দেউতাহঁতো আহি আছে বোলে, এইবাৰ প্ৰথম আমাৰ মানে বিয়াৰ পিছত ফাৰ্ষ্ট টাইম বিহু ন ইয়াতে, তো কিবা কিবি লৈ আহিব লাৰু পিঠা যেতিয়া, আৰু নিয়ম নীতি পুৰণা নিয়ম নীতি, বিয়ৰ ঘৰত লৈ আহিব আহিও আছে। মই ড্ৰেছটো চেঞ্জ কৰিলোঁ, চাফা হৈ লওঁ, দেউতাহঁত আহি পেলে, দেউতা আৰু দাদাৰ লগত আমাৰ টিকলাও আহিলে আনফ, আৰু সি এনেও বেলেগ একো নাখায়, তো কণীৰ অমলেট দিছিলোঁ সেইটোৱে অকণমান খাইছে, আৰু স্পাইডাৰমেন চাইছে টিভিত। নামটো কি? চাহকাপ খাই দেউতাহঁত এতিয়া যাব ওলাইছে, যিহেতু আজি উৰুকা, ঘৰতো কাম আছে, দেউতাৰ লগত কথা পাতি আছে। এমাৰ টিকলাক দেখিছেনে, বিৰাট ফূৰ্তি পাইছে সি ইয়াতে আহি। গাইজ আমি ওলালোঁ ফাইনেলি, দিয়ে ভাল পোৱা জেকেটটো মই পিন্ধিছোঁ, আৰু মই ভাল পোৱা জেকেট সি পিন্ধিছে এইটো, এইটো মই ভাল পোৱা জেকেটটো। তো এতিয়া 2:30 হ'লে, আমাৰ দেৰিয়ে হ'ল ওলাওঁতে, কিন্তু একো নাই বাৰু, আমাৰ স্পেচিয়েল দিনবোৰ তেনেকৈ উদযাপন কৰিব লাগে, যিহেতু আমি আজিৰ দিনটোতে কোৰ্ট মেৰেজ কৰিবলৈ গৈছিলোঁ, আৰু মেৰেজ ডেটো এনিভাৰ্চাৰীটো আহি আছে। আৰু কিন্তু দুখ লাগিছে, এবছৰটো ইমান সোনকালে গুচি গ'ল, উপায়োতো নাই, যাবই দিয়কচোন, এনেকৈয়ে যেন গোটেই জীৱনটো ভালকৈ গৈ থাকে। আৰু সেইটো কাৰণে আপোনালোকে আশীৰ্বাদ কৰিব। তো এতিয়া মই গাড়ীত উঠোঁ, এই ড্ৰেইন চাফা কৰিছে কিজানি, ৰাস্তাটো লেতেৰা হৈ আছে। আৰু আহি আহি আমি মংগলদৈ ৰাস্তাই আহি পালোঁ, মংগলদৈ পোৱা নাই বাৰু, ডুমনিজুকি ক্ৰছ কৰিলোঁ। আমি কাম এটাতো আহিছিলোঁ, কাম এটাও আছিল ইফালে, আৰু যিহেতু আজি আমাৰ কি আৰু হেৰি কৰা কি বুলি কয় কোৰ্ট মেৰেজ কৰা দিনটো, তো ভাবিলোঁ এইফালে ক'ৰবাত খাই যাম লাঞ্চটো। আৰু এটা বিশেষ স্পেচিয়েল কাম আছে, তাতেও যাম, মানে এজনী মৰম লগা ভণ্টিক লগ কৰিব যাম, সেইটো এটা বিশেষ কাম আমাৰ। তাৰপিছত মানে কেইবাটাও কাম হাতত লৈ আহিছোঁ, কিন্তু সময় এইফালে 4:10 হ'ল, দেৰিয়ে হ'ল, প্ৰথমে লাঞ্চটো কৰি লওঁ, তাৰপিছত বাকী কামবোৰ হৈ থাকিব বাৰু নে কি। আমি ভাবিলোঁ আগত গৈ থকাতকৈ ইয়াতে খাই যাওঁ খাৰখোৱাত, আজি খাৰখোৱা এবাৰ আহিছিলোঁ, বাট বহুত ভিৰ আছিল মানুহ, হাফলা পালোঁ গুচি গ'লোঁ। কিয় ফেষ্টিভেলত আহিছিলোঁ চাগে ন বাবু, হা বহুত মানুহ আছিল, কিন্তু কিবা আছিল সিদিনাখন। তো আজি আহিলোঁ ইয়াতে খাই যাওঁ, লাঞ্চটো কৰি যাওঁ, লাঞ্চ কৰা সময় গ'লে আৰু ইভিনিং স্নেক্স হ'ব এইটো।
আহি স্টার্টার ললো চিলি পনির, চিলি পনির মই বহুত ভাল পাওঁ, দিও ভাল পায়। চিলি পনির ললো আৰু এই প্ৰথম বাইট ললো, মা কি বঢ়িয়া হৈছে। ভাত লৈছিলোঁ মই, ভাত লৈছিলোঁ আৰু বইল চিকেন তিলেৰে লৈছিলোঁ আৰু দিয়ে লৈছিল বিৰিয়ানী। বাট মোৰ তিল চিকেনটো খাই ভাল নালাগিল, এতিয়া এক্সচেঞ্জ কৰি দিব তেখেতসকলে আৰু চিকেন কাৰী দিব। খালোঁ, ভালেই লাগিল আৰু ইয়াৰ লাষ্টত খালোঁ ৰসমলাই, বিৰাট টেষ্টি আছিলে এইটো। হাতত খাই ওলাই দিলোঁ আৰু মোৰ এটা বস্তু ভাল লাগিল, তেতিয়া মোৰ তিল চিকেনটো ভাল নালাগিলে আৰু মই কোৱাৰ লগে লগে মোক চেঞ্জ কৰি চিকেন কাৰী আনি দিছে। তো এইটো বস্তু ভাল লাগিল আৰু, বাকী ৰাস্তাত লাষ্টত ৰসমলাই খালোঁ, এইটো টেষ্টি আছিল। আৰু কিবা কিবি পেকিং কৰি ল'লোঁ, মানে এতিয়া আমি য'ত যাম তেখেতসকলৰ কাৰণে কিবা কিবি ল'লোঁ আৰু ঘৰৰ কাৰণেও ল'লোঁ। আৰু এতিয়া ক'ত যাওঁ চাই থাকোঁ, এটা স্পেচিয়েল ঠাই। আৰু মই যে কৈছিলোঁ আজি আমি স্পেচিয়েল ছোৱালী এজনীৰ ওচৰলৈ যাম, সেইজনী হ'ল এইজনী বিৰিণা। হাই, হাই কৈ দিয়া। হাই, তোমাৰ নামটো কৈ দিয়া। নমস্কাৰ, মোৰ নাম ইনি বেবীমণি পাটিগিনি। বেবীমণি পাটিগিনি, পাটগিৰি। আৰু তুমি গান গাব জানা নে? জানো, এটা গান গোৱাচোন। ধুনীয়া হৈছে। আৰু কবিতা জানা নে? তাই বোলে দিনটো ভিডিঅ' বিলাক চাই থাকে। তুমি আজি সন্ধিয়াৰ পৰা হাতী কাচি আছিলা নেকি? কিয়? আমি আহিম কাৰণে, সদায় সাজি নাথাকা মানে। আলহী আহিলে সাজি কাচি থাকা। আৰু এয়া বিৰিণাৰ বা ৰাখি, তাই তাই ইনষ্টাগ্ৰামত খুব ধুনীয়া ধুনীয়া ৰীল বনায়, মই চাই থাকো, আপোনালোকে চাব। কি বুলি আছে, ৰাখি ৰাখি ডেকা 874। মানে খুব ভাল লাগিল তোমালোকৰ তাত আহি। এতিয়া মই বেছি সময় নকৰোঁ, যাওঁ আৰু আৰু তাইক লগ ধৰিব আহিছিলোঁ আজি স্পেচিয়েলি। কেতিয়াৰ পৰা আহিম আহিম বুলি ন, দুৰ্গা পূজা তাইক মই মেছেজ কৰিছিলোঁ, তোমাক লগ কৰিম যেতিয়া তাই মোক মাতিছিলে। আমি হেনো টকাৰ কাৰণে ইনষ্টাগ্ৰাম ৰিলচ বনাওঁ ভাইৰেল হ'ব কাৰণে, কিন্তু মই চবে ভাইৰেল হ'ব কাৰণে বনাই, নৰ্মেল কথা কি যে মানে মানুহ আজিকালি আছে ন, এইজনী ছোৱালীকো যদি ট্ৰল কৰিব নেৰে মানে কি কম। মই তাই মানে ভিডিঅ' দিয়াই নাছিলোঁ, মোৰ যেতিয়া 100K পাৰ হৈ গৈছিল তেতিয়াহে দিছিলোঁ। মোৰ বহুত ক্লজ ফ্ৰেণ্ডে গম নাপায় যে মোৰ ভণ্টিজনী তেনেকুৱা, তেনে ক্ষেত্ৰত মোৰ বাৰু তেনেকুৱা মানসিকতা থাকিলে মই আগৰ পৰাই দিলোঁ। আগৰ পৰাই দিলা হয় তাকেইটো। আৰু তাইতো দুবছৰ বয়সৰ পৰাই, তাই মানে এটা পলিঅ' ভেকচিন লৈছিল আৰু ভেকচিনটো লোৱাৰ পিছত এক ঘণ্টা পিছৰ পৰাই তাইৰ ৰিয়েকশ্যন হয় এনেকুৱা হৈ গ'ল ন, জ্বৰ হয়। তাৰপিছত তাইৰ আজি এইটো হেৰি হৈছে, কিন্তু চৰকাৰে তাইক চৰকাৰে দায়িত্ব এটা লৈছে বাৰু, নিউজত কিবা কিবি মই নিউজ পেপাৰখন চালোঁ। হ'লেও তাইৰ জীৱনটো গোটেই জীৱনটোৰ কাৰণে ন, পলিঅ' ভেকচিনটো চবেই লয়, কিন্তু পলিঅ' ভেকচিন লৈ যদি এনেকুৱা এটা অৱস্থা হয় কোনেনো ল'ব পলিঅ' ভেকচিন, হয় নাই? তেনেকুৱা কথা। আৰু তোমালোকৰ চৰকাৰৰ ফালৰ পৰা ধৰা এনেকৈ নিউজত হেৰি কৰিছে বা এনেকৈ দেখাইছে কিবা কৰিছে নেকি জিকিলে চৰকাৰে মানে হাৰ মানিছে আৰু যে আমাৰে ভুল হৈছে ন, হাৰ মানি কিনে তাইক কিবা এটা সাহাৰ্য এইটো হ'ব, কিন্তু এতিয়ালৈ প্ৰচেচিং হোৱা নাই আৰু গোটেইখিনি কৰি আছে। টাইম অলপ টাইম লাগিব, চৰকাৰী বস্তু 2014 হৈছিল ন ঘটনাটো, 2014 পৰা 2023-24 মানে লাষ্টত যায় মানে নিউজটো ওলাইছে। আৰু নিউজটো কেতিয়া ওলাইছে পেপাৰত? এইটো নিউজ এইটো 1 জানুৱাৰী 1 জানুৱাৰী দিনা মানে 2024 তো। আৰু তাই ইউটিউবাৰ এক্টৰ বহুত ভাল পাওঁ ন, কাক কাক ভাল পাওঁ কৈ দিয়াচোন। আৰু ইউটিউবাৰ কাক কাক ভাল পোৱা? ডিম্পুদা ভাল পোৱা? আৰু সবৰে নামো নাজানে, ময়ুৰদা আৰু তেলচূড়া চোৱা নেকি?
আৰু কাক ভাল পোৱা বেহাৰ বাই মনক নহয় মনক ভাল পোৱা মন আহিছিল আহিছিল নেকি মন দা আহিছিল আহিছিল ভিডিঅ' আমি যাওঁ পিছত লগ পাম আজি ভাত নাখাওঁ দেই তাই আমাক কৈছে ভাত খাই যাব লাগিব বেয়া পাম নহ'লে কিন্তু আজি ভাত নাখাওঁ পিছত আহিম দেই আৰু তুমি আমাৰ ঘৰত যাবানে যাবা যাবা দেই আমি এতিয়া যাওঁ আকৌ পিছত আহিম কিয় যাওঁ আজি মোৰ মা ৰখি আছে নহয় ফোনত নিদিলে হয় ফোন কৰি দিলে হয় দেখিছে কিমান মৰমীয়াল ছোৱালী এজনী ইয়াৰপৰা ওলাই দিলোঁ গাই যেতিয়া সোনকালে সোনকালে ঘৰ গৈ পাব লাগে আন্ধাৰ হ'লে আহি পালোঁ ঘৰ আৰু এতিয়া আপোনাক দেখুৱাম দিনত যে দেউতা আহিছিল জীয়েকৰ কাৰণে কি কি লৈ আহিছে বিহু বুলি চব দেখুৱাম হা কি কি আনিছে মই দেখুৱাও হা তিলৰ লাড়ু নাৰিকলৰ লাড়ু তেল পিঠা নাৰিকল পিঠা গুড়ৰ লাড়ু এইফালে এইটো পিঠা ভিতৰত যে নাৰিকল থাকে মুড়িৰ লাড়ু চিৰা দৈ আৰু লাষ্টত মই ভাল পোৱা হেণ্ডমেড কেক মা আৰু বৌয়ে দিব লাগিছে তাৰ দুয়োগৰাকীকে থেংক ইউ আৰু এতিয়া আমি ৰাতিপুৱা যেতিয়া মেজি জ্বলাম মেজি জ্বলাই কিনে পূৰা দৈ চিৰা লাড়ু পিঠা চব খাম একেলগে গোটেই ঘৰৰ পৰিয়ালটো মিলি বৌয়ে বনাই পঠিয়াইছে এটা ধুনীয়া কেক আৰু কেনেকুৱা টেষ্টি কেক বিৰাট ধুনীয়া থেংক ইউ বৌ ইমান ধুনীয়া কেক বনাই দিছে আৰু কেক চেক খাই মেলি আহিলোঁ আমি ভেলাঘৰ বনাবলৈ কাৰণ সৰুকৈ হ'লেও এটা বনালে ভাল লাগে দিয়কচোন ভেলাঘৰ ৰাতিপুৱা উঠি জ্বলাম বিৰাট ভাল লাগিব দিয়কচোন ঘৰতে অকণমান ইমানটো ইয়াতে গাঁৱৰ দৰে ইমান ডাঙৰকৈ বনাব নোৱাৰিম হ'লেও মন যায় আৰু ইচ্ছাৰ অভাৱ জাগাৰ অভাৱ নহয় ইচ্ছাৰ অভাৱ ন এই খুড়াটোক মোৰ এটা কথা ভাল লাগে বেলেগ কামত গৈছিল মই ৰাতিপুৱাৰ পৰা কৈ আছোঁ খুড়া আহিব লাগিব মোক ভেলাঘৰতে বনাই দিব লাগিব সৰুকৈ একবাৰো না কোৱা নাই খুড়াক সেই বস্তুটোৱে মোৰ ভাল লাগে সদায় পাওঁ মানে যেতিয়াই লাগে খুড়াক ফোন এটা কৰি দিওঁ খুড়া আমাৰ ঘৰত আহি যায় তো সেয়াই আৰু গাইজ ফাইনেলি ডান আমাৰ ভেলাঘৰ আৰু যিখিনি এক্সট্ৰা খেৰ চেৰ পৰি আছিল সেইখিনি চাফা কৰি দিছোঁ কাৰণ ইয়াতে আজি খানা বনাব লাগিব মানে উৰুকাৰ খানা আৰু বিহুৰ ৰাতিপুৱা আমি কি কি কৰোঁ কেনেকৈ মেজি জ্বলাওঁ এইখিনি আপোনালোকে নেক্সট ব্লগত দেখা পাব এইপাত মোৰ ঢেকুনাৰ ঝাৰু এইপাত সাৰিব ভাল বাৰু চোতাল টোতাল আজিলৈ আহিছোঁ